আৰু এটা সোধো, এই যে মানুহৰ খংটো, খংটো বহুত বেছি হয়, তো কিছুমান মানুহৰ মানে পটককৈ মৰে হয়, পটককৈ কেতিয়াবা কিছু কিবা এটা কথা হ'ল, কথাটো সৰুৱে হয় কিন্তু পটককৈ খংটো উঠি যায়, পিছত লাগিলে ঠাণ্ডা হ'ব পাওঁ হেৰি হয় বেলেগ কথা, কিন্তু এই যে খংটো উঠি যায়, খংটোৱে নিজকো ক্ষতি কৰে, কিন্তু এই খংটো নাইকিয়া কৰিব পৰা তেনেকুৱা কিবা আছে? ফাৰ্ষ্ট অফ অল হ'ল খংটো, খংটোৱে কি এফেক্ট কৰে যদি আমি গম পাওঁ, কি হাৰ্ম কৰে যদি আমি গম পাওঁ, তেনেহ'লে আমাৰ খং নুঠিবই। তো তাৰ কাৰণে কি হ'ল, আমি মানুহবোৰ বহুত ছেলফিছ হয়, হিউমেন বিং ছেলফিছ হয়, যে আমি আমি কওঁ আমি আমুক নহ'লে থাকিব নোৱাৰোঁ, তামুক নহ'লে আই কান লিভ উইদাউট ইউ, এই লাইনবিলাক একেবাৰে কমন হৈ গৈছে। কিন্তু আমি আমিতো লাইফটো আহিয়ে আছোঁ, এতিয়া যদি তুমি বেক কৰি চোৱা, স্কুলত চোৱা, কলেজত চোৱা, চোৱাচোন কিমান আহিলে, তুমি কি জীয়াই থাকিব পৰা নাই নেকি? ডেফিনেটলি জীয়াই থাকিব পাৰে, বাট আমাৰ এইবিলাক এইবিলাক মনৰ মানে এটা ভাৱ আৰু। চ' সেইটো কাৰণে এইটো ডমিনেট কৰিব, মানে তাক তাক ডমিনেট কৰিব নিব, তাক একদম কণ্ট্ৰলত ৰাখিবা মনটো। এতিয়া হ'ল খং, তুমি জানাই চাগে আমি এটা এটা এনাৰ্জি, আমি যেতিয়া মোৰো কি উশাহটো বন্ধ হৈ যায়, আমি মৰি যাওঁ। চ' সেইটো আমাৰতো এইবিলাক লাহে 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 হেৰি হয়, এনেকুৱাতো নহয় যে হাতখন মৰি গ'ল, এনেকুৱাতো নহয়। চ' সেই টাইম আমি হ'লোঁ এটা এটা এনাৰ্জি, তো মোৰ এনাৰ্জি তোমাৰ এনাৰ্জি, তো মই যদি তোমাক ওপৰত খং কৰোঁ, ফাৰ্ষ্ট অফ অল কি হ'ল, মই তোমাৰ প্ৰতি এটা প্ৰথম বেয়া ভাৱ এটা ল'লোঁ, ভাস্কৰ ভাল নহয় ফাৰ্ষ্ট, ছেকেণ্ড ল'লোঁ ভাস্কৰক মই বেয়া পাওঁ, এনেকৈ এনেকৈ বাঢ়ি গৈ আছে। তো খংটো কি আৰু এটা, ভাস্কৰক মই ইমান ক'লোঁ, সি নাহিলে আমাৰ ঘৰলৈ, ভাস্কৰক ইমান কিবা কিবি ক'লোঁ, সি নাহিলে, নকৰিলে মোৰ কামটো। তো দুই তিনিটা কুৱেশ্যন গোট খাই বা কথা গোট খাই মোৰ তোমাৰ ওপৰত খং উঠা আৰম্ভ হৈ আছে। এতিয়া তুমি মোক কৈছো খংটো যে উঠিছে, ভাবি আছোঁ কোন, তুমিতো বাৰু নিজৰ লাইফত আছা, খংটো মোৰ উঠি আছে, হাৰ্ম কাক কৰি আছে, মোক কৰি আছে, নিজকে হাৰ্ম কৰি আছে, মোৰ এনাৰ্জিটো লছ হৈ গৈ আছে, মোৰ এনাৰ্জিটোত কোনো পজিটিভিটি নাইকিয়া হৈছে, খং আহি গৈছে বা ডাউটছ আহিছে, বেলেগ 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 ৱে আহি আছে। চ' মোৰ খংটোৱে মোকেই ফাৰ্ষ্ট হাৰ্ম কৰিব, ছেকেণ্ড মই তোমাক খং কৰি দিম, কৰি দিয়াৰ লগে লগে তুমি যদি ৰিচেপ্টেণ্ট হ'লা, কিছুমান মানুহ থাকে কথা কৈ থাকিলেও গাত কথা নালাগে, সেই মানুহবিলাক যদি তুমি হৈ গ'লা তেনেকুৱা টাইপৰ, তেতিয়া মোৰ খংটোৱেতো তোমাক একোৱে নকৰিলে। তো আল্টিমেটলি মই খং কৰিলোঁ, মই চাফৰ কৰিলোঁ, মই তোমাক গালি 10টা পাৰি দিলোঁ, মই তোমাৰ মুখেৰে গালি, মোৰ এনাৰ্জিটো লছ হ'ল। তো আল্টিমেটলি খং কৰিলে নিজৰে লোকচান হয়, এইটোতো বহুত পিছত আহিব যে খঙৰ ৰিজাল্ট ইকুৱেলছ টু এটা বেয়া ৰিলেশ্যনশ্বিপ বা এটা বেয়া সম্পৰ্ক যি হওক হা, কিন্তু বিগিনিং নিজকে এফেক্ট কৰে। যদি আমি নিজকে ইমান কষ্ট দিবলৈ ৰেডি নে, সেই কুৱেশ্যনটো যদি মনলৈ আহি যায়, তেনেহ'লে নিজে নিজে খংটো আই থিংক কণ্ট্ৰলত আহি যাব। আৰু বহুতে আজিকালি ডিপ ব্ৰিডিং কৰে, ডিপ ব্ৰিডিং কৰি পেলাই তুমি 1, 2, 3, 4 এনেকৈ হোল্ড কৰা, আকৌ এৰি দিয়া, এতিয়া নিজৰ খংটো কণ্ট্ৰল কৰিব পৰা হৈ যায় বা নিজৰ ওপৰত মানে পাৱাৰটো আহি যায়, এই যে পটককৈ খং উঠি যায় যে, সেই বস্তুটো লাহে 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 কমা, এদিনতে কমা বস্তু নহয়। যদি আমি নিজে ভাবোঁ যে নিজকে নিজে হাৰ্ম কৰিছোঁ নিজৰ খংটোৰে, তেতিয়াহ'লে নিজে নিজে মানুহৰ নাইকিয়া হৈ যাব। কিছুমান ঘৰত নৰ্মেলি হয় কি, বৰ কাজিয়া পেচাল লাগি থাকে। আজি যিহেতু মই অলপ আগতেও হানিৰ কথা এটা ক'লোঁ, হানিটো হ'ল মিঠা মিঠা বস্তু। তো যিহেতু কিছুমান মানুহৰ ঘৰত ৰাতিপুৱা পৰা গধূলিলৈকে কেও কেও মেম চিঞৰ বাখৰ হৈ থাকে, তো এটা কাম কৰিবচোন, সৰু ৰেমেডি, ৰাতিপুৱাই প্ৰতিজন মানুহকে অকণমান অকণমান নিমখ, কি চৰি, নিমখ এইবিলাক হানি খুৱাই দিব, মৌ অকণমান চবকে খুৱাই দিব, তাৰপিছত চাওকচোন দিনটো কেনেকুৱা যায়। মানে ৰাতিপুৱা নৰ্মেল আৰু, অকণমান অকণমান এচামুচ খোৱা, অকণমান খোৱা, হানি চবকে অকণ অকণ খুৱাই দিব। চ' তাৰপিছত চাওকচোন ৰিজাল্টটো কেনেকুৱা হয়। ঠিক আছে, আপোনালোকে চাই পেলাই জনাব কমেণ্ট কৰি, কোনোবাই কিবা ভাল ৰিজাল্ট পাইছে যদি। আৰু এটা সোধো যে মানসিক ৰোগী, মানসিক ৰোগীবোৰৰ চিকিৎসা কৰিব পৰা যায় নেকি হিলিঙৰ থ্ৰুৱেদি? ডিপ্ৰেশ্যন, ডেফিনেটলি ডিপ্ৰেশ্যনে হয়, ডিপ্ৰেশ্যনটো আহেনো ক'ৰ পৰা, সেই থটছটোৱে, আমি যিবিলাক আৱৰ্জনা বুলিয়ে কওঁ, অদৰকাৰী থটছ কিছুমান লৈ থাকোঁ। আজিকালি আমাৰ মানুহবিলাকে কয়হে, মই বহুত বিজি, মই বহুত বিজি, মোৰ সময় নাই, হেন নাই, তেন নাই কৈ দিয়ে, কিন্তু অদৰকাৰী থটছবিলাক জমাই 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 জমাই, সৰু কিবা এটা নিজৰ মতে যেতিয়া কামটো নহয়, সেই এক্সপেক্টেশ্যন, এই বস্তুকেইটা চাৰ্কলে কৰি আছে, এক্সপেক্টেশ্যন মতে যেতিয়া আমাৰ নহয়, মই ক'ৰবালৈ আজি যাব বিচাৰিছোঁ, যাব নোৱাৰিলোঁ, হৈ গ'ল, মই কিবা কাম এটা ভাবি আছিলোঁ, হ'ব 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 হ'ব, লাষ্ট মোমেণ্টত নহ'ল, সেই নোহোৱাৰ লগে লগে ডিপ্ৰেছ, ব্ৰেকআপ হৈ গ'ল, ডিপ্ৰেছ, ঘৰত কাজিয়া লাগিলে, ডিপ্ৰেছ, কিবা এটা জাষ্ট এটা লাগে আৰু, ডিপ্ৰেছ। তো এতিয়া লাহে লাহে সেই ইম'শ্যনেলি একচুৱেলি ছেড হয়, মনটো বেয়া লাগে, আজিকালি সেই বস্তুটোকে ডাঙৰকৈ বহলাই ডিপ্ৰেশ্যনত ভুগিছে, মেডিচিনছ খোৱা আৰম্ভ কৰে। চ'
এই বস্তুটো মেডিচিন ডেফিনেটলি লাগিব যেতিয়া এটা দীঘলীয়া পৰ্যায় এটালৈ গুচি যাব। কিন্তু বিগিনিঙত আমি কিহৰ কাৰণে দুখ কৰিম, আমি কিহৰ কাৰণে, আমি এক্সপেক্টেশ্যনে যদি কৰা কমাই দিওঁ, আমি যদি খংটো কমাই দিব পাৰোঁ, তেতিয়াহ'লে আমাৰ ডিপ্ৰেশ্যনৰ মুডলৈ যোৱাটো বহুত দূৰৰে কথা। এই বস্তুটো নাহে আৰু নিজৰ ওপৰত কনফিডেণ্টটো, মানে তুমি নিজে চব কাম কৰিব পাৰা, তুমি যিটো ভাবিবা সেইটোৱেই হ'ব। দুদিন টাইম লাগিব পাৰে, কোনটো কামতনো তোমাৰ এদিনতে হৈ যায়। মেডিচিন যদি লোৱা, মেডিচিনেও যেন এদিনত কাম কৰে, এটা ফাইল দিয়ে, এমাহ খোৱা, দুমাহ খোৱা, ডিপেণ্ড আপন তোমাৰ চিটুৱেশ্যনটো কেনেকুৱা। তো ছেইম ৱে যিটো ইমোশ্যনেল আমাৰ এটা থাকে, আমাৰ ইমোশ্যনেল যিটো ষ্টেটত থাকোঁ, আমি সেইটো আমি হিল কৰোঁ, ইয়াতো হিল কৰোঁ, থ্ৰু কাউন্সেলিং কৰোঁ। হিলিঙৰ কিছুমান ৱেজ আছে, ৰেকি হওক, প্ৰাণিক হিলিং হওক, তাৰ থ্ৰুদিও কৰোঁ। আৰু লগতে কাউন্সেলিং কৰি পেলাই আমি কিছুমান, মই সেই ৱাটাৰৰ কথা যে কৈছিলোঁ, পানীৰ কিছুমান, সেইবোৰ আমি প্ৰভাইড কৰোঁ। সেইটো খাই থাকিলে কি হয়, আমি কিছুমান এফৰ্মেশ্যন দিওঁ, সেই এফৰ্মেশ্যনবিলাকো যদি কৰি থাকে বা লিখিব দিওঁ, কিবাকিবি কৰিব দিওঁ মই। ছ' সেইখিনি কৰি থাকিলে মানুহৰ যিটো ডিপ্ৰেশ্যন, টেনশ্যন, এইটো নহ'ল সেইটো নহ'ল, এইবিলাক নিজে নিজে ব্লকবিলাক খোলা আৰম্ভ কৰে। তো ব্লকবিলাক খুলি দিলে একো নাই, এইটো আল্টিমেটলি এটা এটা ব্লকে হয়। সেই ব্লকবোৰ বাঢ়ি বাঢ়ি ডিপ্ৰেশ্যনৰ ৰূপ এটা লয়। তো আমি এই গোটেইখিনি কৰোঁ। খালি প্ৰতিজন ক্লায়েণ্টলৈ বা প্ৰতিজন মানুহলৈ এটাই ৰিকুৱেষ্ট যে ইয়াতে আহিলে বা কথা পাতিলে সঁচা কথাখিনি ক'বলৈ বিলিভ কৰিব লাগিব। উইদাউট, যেনেকৈ আমি ডক্টৰ এজনৰ ওচৰলৈ গ'লে ফুল ট্ৰাষ্টত যাওঁ, তো সেই ছেইম হয়। ইয়াতে ডক্টৰ বুলি নহয়, কিন্তু জাষ্ট যিখিনি কাৰণে, যদি ৰিলিভৰ কাৰণে আহে, ফুল ট্ৰাষ্ট কৰি আহিলে, বিশ্বাসেই মেইন আৰু ইয়াতে। অন্য বেলেগ, কাৰণ যিহেতু বেলেগ বস্তু একো নাই, কাউন্সিলিঙত বহুতখিনি বস্তু শিকাই দিয়া যায়, সেইখিনি যদি চিষ্টেমেটিকেলি কৰি যায়, ডেফিনেটলি ভাল ৰিজাল্ট পাব। আৰু এটা ধৰক, যিখিনি মানে ধূমপান কৰা বা মদা হেৰি কথা কৈছোঁ বাৰু, মদ খাই যিখিনি, তো তেওঁলোকক সেই সুৰাপান কৰা ব্যক্তিজনক তেওঁ তাৰ পৰা উলিয়াই আনিব পৰা তেনেকুৱা কিবা উলিয়াই আনিব পৰা, মানে তুমি যদি আজি ড্ৰিংকছ কৰা, এইটো একো বেয়া কথা নহয়, বেয়া কথা একো নহয় হা। ফাৰ্ষ্ট অফ অল, যদি সেইটো অভাৰ হৈ যায় তেতিয়াহ'লেহে বেয়া কথা। আৰু এই বেয়া কথাটো যেতিয়া তুমি ৰিয়েলাইজ কৰিব লাগিব, ফাৰ্ষ্ট অফ অল, এইটো নহয় যে তোমাৰ ঘৰৰ ফেমিলি আনি পেলাই কৈছে তুমি খোৱা বা মই খাওঁ, তো ভাল কৰি দিয়া। তোমাৰো সেই ইণ্টেনশ্যনটো দিব লাগিব। তাৰ কাৰণে আমি কাউন্সেলিং কৰিম, এগেইন কাউন্সেলিং কৰিম, কথা পাতিম, তাৰ ছাইড এফেক্ট বা এফেক্ট এই গোটেইখিনি ডিছকাছ কৰা হ'ব। তাৰপিছত সেই মানুহজনে, কিছুমানে একচুৱেলি এৰিব বিচাৰে কিন্তু নোৱাৰে, একচুৱেলি বহুত মানুহে এৰিব বিচাৰে কিন্তু তাৰ কাৰণে বহুতে কান্দেও যে মই পাৰা নাইকে, ইমান পাৰা নাই, সেইটো হ'ল নিজৰ মাইণ্ডটো বা নিজৰ ওপৰত কনফিডেণ্টটো কমি থাকে। সেই বস্তুটো কনফিডেণ্টটো আমি যেতিয়াই পুতন কৰি দিওঁ, ইনজেকশ্যনৰ থ্ৰুদি নিদিওঁ, মেডিচিনৰ থ্ৰুদিও নিদিওঁ, সেই পুতনটো কৰি দিয়াৰ লগালগ তেওঁ নিজে গম পায় যে অ'কে, মই কি কৰি আছোঁ, কি ভুল কৰিছোঁ, বা মই কিবা কেনেকৈ আঁতৰিব পাৰোঁ। নিজৰ যেতিয়া মাইণ্ডটোত সেই ষ্ট্ৰেংথটো আহি যায়, নিজে নিজে এৰি দিয়ে। আৰু এটা এটা কথা, মেইনলি নিজে যেতিয়ালৈকে নাভাবে যে মই এৰিম বা মই কৰিম বুলি যেতিয়ালৈকে নাভাবে, কোনো ফেমিলি মেম্বাৰ বা কোনেও কৰাব নোৱাৰে। যা টানি আজৰি মই ইয়াৰ পৰা, তুমি ঘৰত বহি আছা, মই কিবা কৰিব নোৱাৰোঁ, ডেফিনেটলি নোৱাৰোঁ। তোমাৰ ইচ্ছাটো থাকিব লাগে, তুমি ৰিচিপ্ট কৰিব লাগিব, তেতিয়া মই চব কৰি দিব পাৰোঁ। তো সেয়া শেষ কৰিম, শেষত আৰু যদি কিবা এটা ৰেমেডি এটা সৰুকৈ, নৰ্মেলি মাকবোৰৰ এটা এটা টেনশ্যন থাকে ন, সৰু বাচ্চাবোৰ কনচেনট্ৰেশ্যন নিদিয়ে, পঢ়াই শুনাই কনচেনট্ৰেশ্যন নিদিয়ে, বা তেওঁলোক এই আৰু খেলা ধূলা বা গেম চেম এইবিলাকত বেছি লাগি থাকে। চ' জাষ্ট একেবাৰে চিম্পল, নৰ্মেলি তেওঁলোকৰ কাৰণে গাখীৰ গৰম কৰা যায়, গাখীৰটো উতলোৱা যায়, গাখীৰত 7টামান ইলাচি দি দিব, ইলাচি দি পেলাইতো বইল হ'বলৈ দিব। বইল হোৱাৰ পিছত সেই ইলাচিটো বা সেই গাখীৰখিনি গ্লাছ এটাত ধুনীয়াকৈ বাকিব, ইলাচিখিনি তেতিয়া অঁতৰাইলে হ'ল, মানে চেকনিৰে চেকি দিয়াৰ পিছত মানডে। আৰু যিহেতু বাচ্চাক গাখীৰ দিলে নাখায়ে, সিহঁতক খোৱাবলৈও মই নকওঁ। সেই গাখীৰখিনি আপোনাৰ ঘৰত যদি কোনোবা মেইড আছে, ধৰক কোনোবা ড্ৰাইভাৰ আছে, বা কোনোবা মানে দুখীয়া ব্যক্তি কোনোবা যদি আছে, তেওঁলোকক খাব দিয়ক। আৰু যিহেতু আপুনি জাষ্ট ইলাচিহে এড কৰিছে, তাত একো বেয়া বস্তু এড কৰা নাই, তো ডেফিনেটলি আপোনাৰ মনৰ ইচ্ছাটো ভাল হয়, তো ডেফিনেটলি এজন মানুহ পাবই সেই গাখীৰখিনি খাবৰ কাৰণে। চ' সেইখিনি খুৱাই দিব, আৰু যেতিয়া আপুনি কামখিনি কৰি থাকিব, মনত এটাই ইণ্টেনশ্যন বুলি কওঁ, এটাই মনত ৰাখিব উইছ, যে মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনীৰ কনচেনট্ৰেশ্যন হওক বা কাম পঢ়াৰ প্ৰতি মনটো ধুনীয়াকৈ মানে বহিছে, ৰেডাৰ দেন অল দ'জ টিভি মোবাইলছ এইবিলাক এৰি পেলাই পঢ়াত মনটো ধুনীয়াকৈ বহিছে। চ' সেই মনত সেই ভাৱটো লৈ পেলাই যদি কামখিনি কৰে, তাৰপিছত চাবচোন কেনেকুৱা ৰিজাল্ট পায়, মানডে কৰিব সেই কামটো। আচ্ছা ঠিক আছে,
ভাল লাগিলে লগ পালে আৰু বহুতখিনি মানে কি ধৰক কম সময় এই কম সময়ৰ ভিতৰত চব বস্তুটো এনেকৈ শ্বেয়াৰ কৰি দিয়াটো সম্ভৱপৰ নহয় তো সেইটো কাৰণে মই অনুৰোধ জনাম যে আপোনালোকে নিজে আহিব লাগিব কণ্টেক্ট নাম্বাৰ যিহেতু মই দিছোঁৱে আৰু এড্ৰেছো দিয়া আছে আপোনালোকে ফোন কৰক আহক আহি পেলাই নিজে যেতিয়া কথা পাতিব মই ভাবোঁ আপোনালোকে বেছি উপকৃত হ'ব এনেকৈ ৰেমেডি শ্বেয়াৰ কৰাটো ইমান সহজ কথা নহয় কম সময় সময় যিহেতু কম আছে আৰু মই যিহেতু ভিডিঅ'ত কিছুমান সৰু সৰু ক্লিপো লগাইছোঁ তাত আপোনালোকে দেখিছে বহুতো অভিনেতা অভিনেত্ৰীৰ পৰা আৰম্ভ কৰি বহুতে ভাল ফল লাভ কৰিছে আৰু বালে ভিডিঅ' পঠাইছে তেওঁলোকে ভাল হৈছে ভাল পাই পেলাই ভিডিঅ' পঠাইছে তো নিশ্চয় মই ভাবোঁ আপোনালোকো ভাল হ'ব ভাল ফল আশা কৰিব পাৰে আপোনালোকে তো আহিব পাৰে আপোনালোকে বিদায় ল'ম আজিলৈ তোমাৰ প্ৰতিজন ভিউৱাৰ্ছ তোমাৰ চেনেলটো চাই থকা প্ৰতিজন ভিউৱাৰ্ছলৈ আপোনালোকে আহিব যেতিয়া আপোনালোকৰ প্ৰয়োজন হয় আৰু ভাস্কৰৰ এই চেনেলটো ছাবস্ক্ৰাইব লাইক কমেণ্ট দি থাকিব আৰু যাতে আৰু ওপৰলৈ গৈ থাকে চ' থেংক ইউ ধন্যবাদ জনাইছোঁ বিদায় ল'ম এইটো ভিডিঅ'ৰ পৰা নমস্কাৰ সকলোকে মই মেঘমল্লিকা দত্ত এই বি পজিটিভ হিলিং 24 চেণ্টাৰটোৰ মই ক'ব গ'লে ৰেগুলাৰ ক্লায়েণ্ট এই বি পজিটিভ হিলিং চেণ্টাৰটোত যোৱাৰ পাছৰ পৰা মোৰ লাইফত এনেকুৱা কিছুমান মেজিক মোৰ লাইফত ষ্টাৰ্ট হৈছে যিটো মানে মই আই কান্ট এক্সপ্ৰেছ টু ইউ ইমান মানে ইমানখিনি পজিটিভিটি মোৰ লাইফত আহিছে বা মোৰ মোক ক'ব লাগিব যে মোৰ লাইফটো ট'টেলি চেঞ্জ হৈ গৈছে নমস্কাৰ মোৰ নাম জুলি হাজৰিকা থুলমূলকৈ এটা কথা কওঁ মোৰ খুব ডিপ্ৰেশ্যন হৈ গৈছিলে যোৱা বছৰ কৰোণাৰ পিছতেই পইচা পাতিক লৈ বহুত ঝামেলা গৈছিলে তো মন্দিৰাক মানে মই কিছুমান কথা ডিছকাছ কৰিছিলোঁ তো তাইৰ লগত মই কিছুমান কথা ডিছকাছ কৰোঁতে তাই কিছুমান টিপছ দিছিলে মোক য'ত নেকি আজি সেই টিপছবিলাক ফ'ল' কৰি মই আহিছোঁ আচলতে এইখিনি পৰ্যায় পাইছোঁহি কাৰণ আমাৰ বৰ্তমান গুৱাহাটী নিচিনা মহানগৰত আচলতে কামৰ খুব অসুবিধা কাম পাব নোৱাৰি কিন্তু তাই যিবিলাক টিপছ দিছিলে সেই টিপছবিলাক মই ফ'ল' কৰিছিলোঁ বিশ্বাস ৰাখিছিলোঁ আৰু লগতে মানে সেই আমাৰ যিটো আমাৰ ভিতৰুৱা যিটো এনাৰ্জি সেই এনাৰ্জি পজিটিভ এনাৰ্জিটো আমি ষ্ট্ৰং কৰিবৰ কাৰণে তাইক মই যিখিনি তাইক কৈছিলে সেইখিনি ফ'ল' কৰিছিলোঁ ফ'ল' কৰাৰ লগে লগে মই নিজৰ মাজত দেখিবলৈ পালোঁ আজিৰ তাৰিখত মই 70% হ'লেও ছাকচেছ